নমস্কাৰ বন্ধুবান্ধীসকল, ভিজ্ঞাসী গট ফাৰ্মৰ পৰা মই ললিত। বন্ধুসকল, মই আজি বৰ্তমান এখন সহাৰ ফাৰ্মলৈ আহিছোঁ আৰু সহাৰ ফাৰ্মখন চাই খুব সুন্দৰ লাগিছে। এইখন নগাঁৱৰ পুতনি তেলিয়া গাঁৱত আছে আৰু এগৰাকী মহিলাই এই ফাৰ্মখন সুন্দৰকৈ সঞ্চালিত কৰি আছে আৰু তেখেতে মাত্ৰ দুটা সহায় দি পেলাই ফাৰ্মখন আৰম্ভ কৰিছিলে আৰু তেখেতৰ ফাৰ্মত এতিয়া বৰ্তমান বহুতো সহায় আছে আৰু বহুতো সহায় বিক্ৰীও কৰিছে। আৰু তেখেতৰ পৰা আমি জানিম যে সহায়খিনি তেওঁলোকে কেনেকৈ কি কি খুৱায় বা কোন সময়ত কি খাদ্য দিয়ে, কেনেকৈ তেওঁলোকে চলাই আছে ফাৰ্মখন। আৰু এই যিখিনি সহায় দেখিছে, সহায়খিনি কালাৰবিলাক খুবেই ধুনীয়া। ইয়াত দেখা আছে আপোনাৰ বিভিন্ন ধৰণৰ বগা, ক'লা আৰু কিছুমান চফেদ বগা কালাৰৰ সহায় আছে। আৰু তেখেতৰ লগত কিছু কথা পাতিম, তেখেতে ফাৰ্মখন কেনেকৈ চলাই গৈছে। এই ফাৰ্মখনৰ যিগৰাকী মালিক এখেতেই হয়। বাইদেউ, আপুনি এই ফাৰ্মখন কিমান দিনৰ পৰা চলাই আছে? এবছৰ ওপৰ হ'লেই ফাৰ্ম। হয়, প্ৰথমে আপুনি এই ফাৰ্মখনত কিমানটামান সহায় দি পেলাই আপুনি আৰম্ভ কৰিছিলে? দুটা। হয়, তেখেতে দুটা সহায় দি পেলাই প্ৰথম ফাৰ্মখন আৰম্ভ কৰিছিলে। আৰু এতিয়া বৰ্তমান আপোনাৰ এই ফাৰ্মখনত কিমানমান আছে সহায়? এতিয়া 40টা আপুৱে আছে, গাঁতত সময় থাকে নহয়। আৰু এই যিখিনি আপুনি সহায় আছে ইয়াত, এতিয়া যদি কোনোবা ধৰক গ্ৰাহকে যদি বিচাৰে যে ইয়াৰ পৰা সহায় নিবৰ কাৰণে, তেতিয়া আপুনি সহায় কাৰোবাক দিবনে, বিক্ৰী কৰিবনে? হয়, মই নহয় তেনেকৈ নিয়ে থাকে। হয়, গতিকে কাৰোবাক যদি ইয়াৰ পৰা সহায় লাগে তেতিয়াহ'লে আপোনালোকে তেখেতৰ লগত যোগাযোগ কৰিব পাৰিব। মই তেখেতৰ কণ্টেক্ট নাম্বাৰটো আপুনি স্ক্ৰীণত দি দিম। তেখেতৰ ফাৰ্মখন নগাঁও পুতনি তেলিয়া গাঁও হয় আৰু মই আপোনালোক সহায়খিনি দেখুৱাইছোঁ এবাৰ বেক কেমেৰা কৰি। ইয়াত চাওক, তেখেতে খুব ধুনীয়াকৈ সহায়বোৰক ইয়াত ভাত খাবলৈ দিছে আৰু সকলোৱে খাইছে, আপোনালোকে স্ক্ৰীণত দেখাই পাইছে। আৰু ইয়াৰ বিভিন্ন কালাৰৰ সহায় ইয়াতে আছে, বগা, ক'লা আৰু বহুত ধৰণৰ সহায় আছে। গতিকে খুব মৰম লগা সহায়বোৰ, যদি কাৰোবাৰ ইচ্ছা হয় তেতিয়াহ'লে ইয়াৰ পৰা আপোনালোকে সহায় নিব পাৰিব। বাইদেউ, আপুনি সহায়খিনিক খাদ্য যে দিয়ে, ধৰক কি কি খাদ্য খাবলৈ দিয়ে? মানে যিকোনো বস্তু দিলে তেন্তে বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই এইখিনিকে জনাইছোঁ। যদি ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব আৰু যিসকলে চেনেলটো নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে থকা বেল একাউণ্টটো দবাই থ'ব এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে। তেন্তে পুনৰ লগ পাম এটা নতুন বিষয়ৰ সৈতে। জয় আই অসম, নমস্কাৰ।